মটৰ শ্ৰমিকৰ ওপৰত কোলা আইন জপাৰ প্ৰতিবাদত অন্যান্য প্ৰান্তৰ লগতে দেৰগাঁৱতো সদৌ দেৰগাঁও মটৰ ইউনিয়নে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰীসকলে দেৰগাঁও চাৰিআলিত চৰকাৰে জাপি দিয়া আইনৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি প্ৰতিবাদ সাব্যস্ত কৰাৰ সমান্তৰালভাৱে সকলো জনসাধাৰণক 48 ঘণ্টাৰ বাবে সকলো ধৰণৰ বাণিজ্যিক যান বাহন চলাচল বন্ধ ৰাখি শ্ৰমিকসকলৰ প্ৰতিবাদক সহযোগিতা জনাবলৈ আহ্বান জনায়। আমাৰ এনেকুৱা ধৰণে হৈছিলে, আজি এসপ্তাহ 10 দিনৰ আগৰ পৰা আমি জনাই আছোঁ, আমাৰ উপনীত ছাৰো আমাক জনাই আছে যে বন্ধটো যেনেকুৱা ধৰণে মানুহে মানিব লাগে তেনেকুৱা ধৰণে মানুহে মনা নাই, কিন্তু আমি তেনেকুৱাখিনি অসভ্যালি কৰিব যোৱা নাই বা গাড়ী ঘোঁৰা ভঙা। প্ৰত্যেকে বুজি পাব লাগে এই আইনখন অকল মোৰ কাৰণে নহয় বা এজনৰ কাৰণ নহয় বা এজনৰ কাৰণ নহয়, সকলোৰে বাবে এনেকুৱা এটা ডাঙৰ আইন দিছে, মানে আমি একো ভাষাৰে বুজাব নোৱাৰোঁ। এই আইনখন আমি কোনো পধ্যেই ল'ব নোৱাৰোঁ। এই আইনখন ল'ব যদি আমি পাৰোঁ তেতিয়া আমি বেলেগ কিবা এটা কৰিব পাৰোঁ, আমাৰ সিদ্ধান্ত এনেকুৱা ধৰণৰ হৈ পৰিছে। কিন্তু আজি আমি মানুহক সকীয়াই দিছোঁ যে 48 ঘণ্টীয়া বন্ধ আছে, তাৰ স্বত্বেও কোনোবা আজি প্ৰব্লেমৰ খাতিৰত ইফালৰ পৰা সিফালে অহা যোৱা দেখিবলৈ পাইছোঁ। এই নিউজটো বজাৰ পিছ মুহূৰ্তৰ পৰাই যাতে আমি কোনো গাড়ী নেদেখোঁ, যদি দেখা পাওঁ তেতিয়া আমি নিজৰ আইন নিজৰ হাতত তুলি ল'বলৈ আমি বাধ্য হ'ম। দেৰগাঁৱৰ পৰা ইন্দু ভূষণ মহন্ত, অসম দিব্য।